এতিয়া কওকচোন। মই সমীৰণ কাকতি, মলয় কাকতিৰ ককায়েক। হয় নেকি? বেয়া নাপায় যদি মলয়ক লগ পাব পাৰিম নেকি? মলয়তো আজি অফিচলৈ অহা নাই, মানে আজিয়ে নহয়, যোৱাকালি কাম কৰি থকাৰ পৰা যি ওলাই গ'ল ওলাই গ'ল, এতিয়ালৈকে দেখা দেখিয়ে নাই। মই তালে ফোন কৰিছিলোঁ কিন্তু ফোনটো চুইচ অফ আছিল। আচৰিততো হমেই, আজি নহা মানুহ আমাৰ ঘৰলৈ আহিছা যে। আহা ভিতৰলৈ আহা। মই ইয়াত বহি চাহ ভাত খাবলৈ অহা নাই। ইমান কম সময়লৈ আহিছা যে, কোৱা কি কথা আছিল? মলয়ক মাতক। মলয়ক? ভাবিছিলোঁ আপোনালোক সলনি হ'ল, কিন্তু নাই, আপোনালোক সলনি নহ'ল। গোটেই ৰাতিটো মই অকলে পাৰ কৰিলোঁ, মলয়ক ইয়াত ৰাখি থৈ মোৰ কথা এবাৰ নাভাবিলে দে। আপোনালোক বা আমি শান্তিত থকাটো আপুনি নিবিচাৰে নেকি? এক মিনিট, অথনিপা তুমিয়ে কৈ আছা, মোকো ক'বলৈ দিয়া। মলয় কালিৰে পৰা আমাৰ ঘৰলৈ এবাৰো অহা নাই। কি, ইয়ালৈ অহা নাই? অহাটো দূৰৰে কথা, সি মোলৈ ফোন এটাও কৰা নাই। আৰু মলয় কালিৰে পৰা ঘৰলৈ নহা কথাটো তুমি এতিয়া ক'বলৈ আহিছা যে, সেইটো প্ৰশ্ন আমিহে তোমাক কৰিব লাগে। পত্নীজনী হৈ নিজৰ স্বামী গোটেই ৰাতি ক'ত থাকে সেইটো নাজানা, আৰু এতিয়া মোৰ ওপৰত খং দেখুৱাই মোকেই সুধিবলৈ আহিছা মলয় ক'ত? আগতে সি এনেকুৱা কাম কেতিয়াও নকৰে। হয়তো গাঁও ভাল নহ'ব পাৰে, যোৱাকালি মলক অফিচত থাকোঁতে অলপ দুৰ্বল দুৰ্বল দেখা গৈছিল। আপুনি মলৰ ঘৰলৈ গৈ এবাৰ খবৰ কৰকচোন। তুমি মিছামিচি কিছুমান অলাগতিয়াল কথাত মোক সন্দেহ কৰি আছা। মলয় ৰাতি ঘৰলৈ নগ'ল, আমাৰ ইয়াত নহ'লেও আন ক'ৰবাত আছে, কিন্তু কিয় ঘৰলৈ নগ'ল সেইটো চিন্তা কৰাৰহে প্ৰয়োজন। আপুনি মানে কি ক'ব খুজিছে, যে মোৰ লগত কাজিয়া কৰিহে মলয় ৰাতিটো ঘৰলৈ নাহিল নেকি? কাজিয়া কৰি ঘৰ এৰি গৈছেনে নাই সেইটো তুমি মোতকৈ ভালকৈ জানিবা, কাৰণ তুমি মলয়ৰ পত্নী। আৰু মলয় ইমান ডাঙৰ হ'ল, এনেকৈ ঘৰ এৰি ৰাতি কোনোদিন বেলেগত থকাগৈ নাই, এইবোৰ সমস্যা ঘৰখনলৈ আহিবলৈ পালে কেনেকৈ? কিছুমান মানুহ আমাৰ সংসাৰৰ মাজত সোমাইছে আৰু তেওঁলোকৰ কথা শুনি মলয় সলনি হৈছে। আজিকালি মলয় মোৰ কথা নুশুনে, তাৰ যি ইচ্ছা সি তাকেহে কৰে। তুমি যেতিয়া মলয়ক আমাৰ পৰা আঁতৰাই লৈ গৈছিলা তেতিয়াই মই অনুমান কৰিছিলোঁ যে আমাৰ ঘৰখনলৈ এটা ডাঙৰ বিপদ আহি আছে। ভাইটি ক'লৈ যাব পাৰে, তাৰ গা ভাল নহয় নেকি বাৰু? আৰু কালিৰ পৰা অফিচলৈ অহা নাই, ফোন এটা কৰি অফিচত জনাব লাগিছিল। ফুকন্যালৈ বাৰু ফোন এটা কৰি চাওঁ নেকি? নাই নাই, ফুকন্যালৈ মই ফোন নকৰোঁ, বেয়া কথা। এতিয়া কি কৰা যায়, ভাইটিৰ কি হৈছে খবৰ নাপালে মই এতিয়া কামত মনোযোগে দিব নোৱাৰিম। আৰু অকণ সময় চাই লওঁ, নহ'লে ভাইটি ঘৰলৈকে এপাক যাব লাগিব। মলয় ক'ত গৈছে অন্ততঃ মোক এবাৰ কৈ যাব লাগে, নে মলয় এই ছোৱালীজনীৰ লগত ক'ৰবাত সোমাই আছে? পেহীয়েকৰ ঘৰ নাই যেতিয়া নিশ্চয় সেই ছোৱালীজনী ঘৰতে আছে। এইবোৰ কথা আৰু গোপন কৰি থকাৰ একো প্ৰশ্নই নুঠে, মই মোৰ মা দেউতাৰ লগত কথা পাতিবই লাগিব, নহ'লে ইমান অশান্তি মই থাকিব নোৱাৰোঁ। কাইলৈৰ পৰাতো মলয় অফিচলৈ অহাই নাই। বিপদৰ সময়ত অটো এখনো পাবলৈ নাই। বিপদ? অঁ, মোৰ ভাইটি হেনো কালিৰ পৰা ঘৰত নাই, ফোনটো চুইচ অফ হৈ আছে, কি কৰোঁ একো ভাবি পোৱা নাই। ক'ত যাব লাগে কোৱা।